বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশে তেওঁ নিজৰ স্বামীৰ জন্মদিনটো খুব ধুনীয়াকৈ চেলিব্ৰেশ্যন কৰিলে। বৰ্তমান অভিনেত্ৰীগৰাকী আবাহন থিয়েটাৰত ব্যস্ত। তেওঁ এই বছৰৰ নাটক মোৰ তেজ মোৰ মৰম সতী বেউলা অৰ্ধাংগিনী গোটেইকেইখন নাটকে দৰ্শকৰ বিপুল সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে। খুব ধুনীয়া হৈছে নাটককেইখন। আৰু আপোনালোকে কোনে কোনে নাটককেইখন চালে প্লিজ কমেণ্টত জনাবচোন। আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো যদি কোনোবা নতুনকৈ আছে তেনে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু তেওঁৰ